নমস্কাৰ ব্লজম এক্সটিকা চেনেলৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত এজন ভাতৃ প্ৰতিম আছে, তেওঁ প্ৰণৱজ্যোতি চুতীয়া। তেওঁ ব্লজম এক্সটিকা পৰিয়ালৰ এজন সদস্য। আজিৰ পৰা 1.5 বছৰমান আগতে ব্লজম এক্সটিকালৈ তেওঁ আহিছিলে আৰু তেতিয়াৰ পৰাই অসমৰ যথেষ্ট ইউটিউবাৰ মানে ব্লজম এক্সটিকাৰ অভিমুখে যাত্ৰা কৰিবলৈ ধৰিলে। এতিয়া যথেষ্ট ইউটিউবাৰ ইয়ালৈ আহে আৰু তাৰ প্ৰধান কাৰণ হৈছে প্ৰণৱজ্যোতি চুতীয়া। তেওঁ চেষ্টা কৰে যে ব্লজম এক্সটিকাখন আৰু কেনেকৈ ৰাইজৰ মাজলৈ লৈ যাওঁ, বিভিন্ন দেশৰ মানুহে গম পাওক যে ব্লজম এক্সটিকানো কি। আৰু ব্লজম এক্সটিকাত ইউটিউবাৰ অহাৰ মূলতে যিজন ব্যক্তি প্ৰণৱজ্যোতি চুতীয়া, তেওঁক আজি 50,000 ফেচবুকত ফলোৱাৰ্ছ হৈছে। তাৰ কাৰণে তেওঁক অভিনন্দন জনাইছোঁ আৰু আমি দুষাৰমান কথা পাতিবলৈ চেষ্টা কৰিছোঁ। প্ৰণৱ, পোনপ্ৰথমে তোমাক অভিনন্দন জনাইছোঁ 50,000 ছাবস্ক্ৰাইবাৰ 50,000 ফলোৱাৰ্ছ হোৱাৰ কাৰণে। আৰু এই যাত্ৰাটোতো তোমাৰ খুব সাধাৰণ যাত্ৰা নাছিলে। মই গম পাইছিলোঁ তুমি হায়দৰাবাদৰ পৰা ইয়ালৈ আহিলা। আৰু তুমি কোৱাচোন, তোমাৰ এই যাত্ৰাটো তুমি ক'ৰ পৰা কেনেকৈ আৰম্ভ কৰিলা আৰু ইউটিউব আৰম্ভ কৰিবলৈ তোমাৰ কেনেকৈ মনলৈ আহিলে? 50,000 পৰিয়াল মানে প্ৰায় 2 বছৰ কষ্টৰ ফচল হয়। কষ্ট কৰিলোঁ। আচলতে প্ৰথম আৰম্ভণি এনেকুৱা হয়, লকডাউনত মানে মোৰ কোম্পানীৰ চাকৰিটো গুচি গ'ল। তো মই কি কৰিম এনেকৈ ভাবিলোঁ। তাৰপিছতে এই মানে ইউটিউব চেনেল আৰু ফেচবুক পেজটো আৰম্ভ কৰা। কিন্তু মোৰ ইউটিউবত মই ইমান এটা ধৰক ছাবস্ক্ৰাইবাৰ গেইন কৰিব পৰা নাই, কাৰণ মই মানে ধৰক ইনফৰ্মেটিভ ভিডিঅ' বনাওঁ। কিন্তু ফেচবুকৰ ৰাইজে সদায় ভাল বস্তুটো বিচাৰে, মানে ভাল ভিডিঅ'। গতিকে ভাল ভিডিঅ' আপোনালোকে ফেচবুকত যিমানেই দিব পাৰিব, সিমানেই আপোনালোকৰ ফলোৱাৰ্ছ বাঢ়িব, ভিউজ বাঢ়িব আৰু আপোনালোকে পইচা আৰ্ণ কৰিব পাৰিব। একদম মূলতে মই কৈছোঁ প্লাছ পইণ্ট সেইটো হয়। আৰু ব্লজম এক্সটিকাৰ প্ৰতিষ্ঠাপক দীপজ্যোতি চেতিয়াই মোক একদম প্ৰথম মোৰ ভিডিঅ' বনোৱা ইয়াত মনত আছে, উলমা দলংখন যি আছিলে তাত মই প্ৰথম সৰু ল'ৰা ছোৱালী কেইটামানক কবিতা গাইছিলোঁ। আচলতে ব্লজম এক্সটিকালৈ সকলো আহে ইউটিউবাৰ, কিন্তু সকলোকে বেলেগ ভিডিঅ' বনোৱা দেখোঁ। কিন্তু জীৱনৰ ৰঙে ব্যতিক্ৰম, যি মানে কবিতা আবৃত্তি কৰাইছিলে। এইটো কি ক'ব? মোৰ মনত আছে চাগে সেতি জাতীয় সংগীতটো তুমি গোৱাইছিলা নেকি, অ মোৰ আপোনাৰ দেশ। আৰু কেইবাটাও সৰু ল'ৰা ছোৱালী কণমানি শিশুক লৈ মেলি তেওঁ আৰম্ভ কৰিছিলে। আৰু ইউটিউবত দেখা যায় যে এনেকৈ কোনোবাই সৰু ল'ৰা ছোৱালী লৈ কবিতা আবৃত্তি কৰাইছে, তাকো এখন দলঙৰ মাজত। ইটো সঁচাকৈ এটা ব্যতিক্ৰম। আৰু গতিকে আমাৰ মাজত আৰু ইউটিউবাৰ্ছ আছে। আজি তেওঁলোকক মানে প্ৰণৱক শুভেচ্ছা জনাবলৈ বহুত দূৰৰ পৰা আহিছে। আৰু মই তেখেতসকলক নিজৰ পৰিচয় আৰু তেওঁলোকৰনো অনুভৱ কেনেকুৱা হৈছে আজি প্ৰণৱৰ এই প্ৰচেষ্টা, এই যাত্ৰাত, তেওঁলোকক দুআষাৰমান ক'বলৈ অনুৰোধ কৰিম। কোৱাচোন। এইখিনিতে এটা কথা ক'ম। মই ব্লজম এক্সটিকালৈ যেতিয়া প্ৰথম আহিছিলোঁ, মোৰ প্ৰায় 700 কি 800 ছাবস্ক্ৰাইবাৰ আছিলে। 1.5 বছৰ আগত 700 কি 800 ইউটিউবত আছিলে, কিন্তু ফেচবুকত আছিলে বাৰু প্ৰায় 7,000-8,000 মান আছিলে। কিন্তু আপুনি 1.5 বছৰত মই এইখিনি গেইন কৰিছোঁ মানে। ঠিক এতিয়া লোৱা। ঠিক আছে। নমস্কাৰ, মোৰ নাম ৰাজীৱ দত্ত, মোৰ ঘৰ লখিমপুৰ। আৰু তেখেতক প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইমানখিনি কিমান কষ্ট কৰিছে আমি বুজি পাওঁ, মানে যিহেতু আমিও ইউটিউবত আহিছোঁ, সৰুকৈ হ'লেও চেনেল এটা আছে। তাৰপিছত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এক্সটিকা নামটো প্ৰথমতে মই তোমাৰ আৰু ভাস্কৰ দা এদিন আহিছিল, তুমি লগতে যে এদিন আহিছিলে, গধূলি সময়ত আহিছিলে আপোনালোকে কেইদিনমান আগত, 1 বছৰ হ'ল। সেইটো মই সম্পূৰ্ণৰূপে চাইছোঁ ভিডিঅ'টো। আপোনাক লৈছিলে। প্ৰথমতে দেখাইছিলে তেখেত নামঘৰ এটা আছে, কৈছে নামঘৰ নে গোঁসাই ঘৰ বুলি কওঁ, সেইটো দেখাইছিলে। মোৰ ভাল লাগিছিল মানে 1.5 বছৰমান আগতে। তেতিয়া মই ইউটিউবাৰ নাছিলোঁ, তেতিয়া মানে মই ইউটিউবাৰ হ'ম বুলি ভবা নাছিলোঁ। চাইছিলোঁ, ভাল লাগিলে। তাৰপিছত মোৰ লগত জীৱনৰ ৰঙো আহিছে বুলি কৈছিলে, আৰু তুমি আগত আহিছিলা, তেখেতে পিছত ভিডিঅ' কৰি আহিছিলে। দুইজনে ভিডিঅ' বনাইছে গধূলি সময়ত, একদম চিকিমিকি সময়ত। এতিয়া বহুত বেছি ভাল লাগিলে। আৰু এনেকৈ আজি লগ পাম বুলি ভবা নাছিলোঁ। তোমাৰ আকৌ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়। গতিকে আকৌ ধৰক আমি ৰাইজকে যদি মানে কিবা এটা দেখুৱাওঁ, মোৰ বোধহয় এইটো ভাল নহয়। আজি ৰাইজে উঠাইছে, কালি ৰাইজে নমাই দিব। হয়, দাদাকো ধন্যবাদ দিছোঁ। ইমান এটা ধুনীয়া পদক্ষেপ লৈছে, ইমান সৰু ঠাইখনক ইমান এটা গঢ়ি তুলিছে। অসমৰ মানুহে গোটেই গম পাইছে, চুকে কোনেও গম পাইছে, ইমান দূৰৰ পৰা মানুহ আহিছে। আমি দূৰৰ পৰা আহিছোঁ দিয়কচোন, বাইক লৈ আহিছোঁ ইমান দূৰ চাবলৈ আহিছোঁ। মোৰ লগত এজন আহিছে, তেখেত মাজুলীৰ পৰা আহিছে। আৰু তেখেতৰ ইমানখিনি কথা কোৱাৰ সুবিধা দিয়াৰ বাবে ধন্যবাদ দিছোঁ। আৰু আমাৰ মাজত আছে MG দা, তেওঁ ডিব্ৰুগড় চাবুৱাৰ। তেওঁকো দুআষাৰ ক'বলৈ অনুৰোধ কৰিম। প্ৰণৱৰ এই যাত্ৰাত তেওঁৰ অনুভৱটোনো কি?
MG হিমান্ত প্ৰথমে নমস্কাৰ সকলোকে অশেষ ধন্যবাদ জনাইছোঁ যে আজি খুব সুন্দৰ ধুনীয়া অনুষ্ঠান আজি আমি উপস্থিত হৈছোঁ আৰু বিশেষকৈ আমাৰ প্ৰণৱ দাক অশেষ ধন্যবাদ জনাব লাগিব কিয়নো আজি 50K ফলোৱাৰ্ছ তেওঁ গেইন কৰিছে ফেচবুকত এটা খুব কম সংখ্যা বুলি আপোনালোকে ভাবিব পাৰে যেতিয়া আপুনি সেই যাত্ৰাত গতি কৰিব তেতিয়া গম পাব কিমান ঘাত প্ৰতিঘাত আপুনি নেওচিবলগীয়া হয় আৰু সেইকাৰণে তেওঁক অশেষ ধন্যবাদ জনাইছোঁ খুব সুন্দৰকৈ ৰাইজক তেওঁ যি মন্তব্য দাঙি ধৰিছে বা ভাল ভাল মন্তব্য জ্ঞান দি আছে সেইখিনি ভৱিষ্যতে তেওঁ আগুৱাই লৈ যাওক আৰু বিশেষকৈ ব্লজম এক্সটিকাৰ স্বত্বাধিকাৰী তেখেতক আগতো মই ধন্যবাদ জনাইছোঁ এতিয়াও জনাইছোঁ তেখেতে যিটো সেউজীয়া পৰিৱেশ সৃষ্টি কৰিছে সেইটো মানে খুব কম মানুহে চিন্তা কৰে প্ৰতিটো মানুহে ভাবে কি ব্যৱসায় কৰোঁ ধাবা খোলোঁ আমুক খোলোঁ তামুক খোলোঁ কিন্তু এই যিটো পৰিৱেশ সৃষ্টি কৰিছে তাত মানুহৰ মন মগজুৰ লগতে মানুহৰ যি ডিচিপ্লিনটো মেইনটেইন হয় পৰিৱেশ ভাল থাকিলে মানুহে কয় কি মগজুৰ চিন্তা শক্তি ভাল হয় যেতিয়া আপোনাৰ ঘৰত বিশৃংখল হ'ব তেতিয়া আপোনাৰ চিন্তাবিলাকো বিশৃংখল হ'ব যদি পৰিৱেশ ভাল লাগে তেন্তে আপোনাৰ গোটেই বস্তুটোৱে ভাল লাগিব তো সেইকাৰণে সেই পৰিৱেশটোৰ কাৰণে তেখেতক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰণৱ দা সদায় আগুৱাই যাওক আৰু বিশেষ একো নকওঁ আৰু এইফালে আমাৰ মাজুলীৰ পৰা বিকাশ আহিছে বিকাশ দুই এষাৰ জনাব এক্সপিৰিয়েঞ্চ জনাব কিমান যাত্ৰা কৰি কেনেকুৱা ঘাট প্ৰতিঘাত তো এইফালে বিকাশক দিওঁ নমস্কাৰ মোৰ নাম বিকাশ জৰিকা আৰু মই আহিছোঁ মাজুলী বনগাঁও শালমৰাৰ পৰা চবেই চাগে আচৰিত হৈছে মাজুলী বনগাঁও শালমৰা মাজুলী বুলি কৈছোঁ হয় শালমৰা বুলি ক'লে বা চিনি নাপায় এখন গাঁৱৰ পৰা এইটো পৰ্যায়ত পাইছোঁহি আৰু এইটো পৰ্যায়ত পাই এজন মানে ক'বলৈ গ'লে মোৰ মনত বহুত ডাঙৰ এজন মানুহক লগ পাইছোঁ কাৰণ মই এনেকৈ লগ পোৱা নাছিলোঁ লগ পাইছিলোঁ বহুতখিনি কিন্তু এনেকুৱা এজন ডাঙৰ মানুহক লগ পাইছোঁ কিবাত লগ পাইছোঁ আৰু মানে ক'বলৈ গ'লে বন্ধু আৰু ভাল বন্ধু আৰু বন্ধু কিবা লগ পাইছোঁ আৰু সঁচাই বহুত ভাল লাগিছে আৰু দাদাৰ এই যোনটো নেকি পজিশ্যন মানে এই পজিশ্যনত যেন ইমান কষ্ট কৰি পাইছে কাৰণ আপোনালোকে যেতিয়া এই পজিশ্যনত সোমাব তেতিয়া গম পাব মানে এই পৰ্যায়টোত কষ্টটো কিমান আৰু তেওঁৰ এইটো দাদাৰ যি পৰ্যায়টোত তেওঁৰ এটা ইনফৰ্মেশ্যন থাকে আমি সেইটো ইনফৰ্মেশ্যন লৈ আহিছোঁ সেই ইনফৰ্মেশ্যনটো হৈছে নজনাটো জনাৰ আৰু নেদেখাটো চোৱাৰ হেঁপাহেৰে তেখেতৰ তেনেকুৱা এটা মন্তব্য তেখেতে বাট নকয় কিন্তু তেখেতৰ মন্তব্যটো তেনেকুৱা যিসকলে বুজি পাব সেইসকলে গম পাব তেনেকুৱা কথাটো চালে অঁ সেইটোৱে কিন্তু হয় তেখেতৰ ভিডিঅ' চোৱা মানুহ প্ৰায় কম পাব কিন্তু যিকেইজনে চাই একদম চাই গৈছোঁ বহুত এনেই ক'বলৈ গ'লে আৰু জেনেৰেল চ' সঁচাই ভাল লাগিছে আৰু আজি আহি পেলাই এনেকুৱা তেখেতক লগ পালোঁ আৰু মোৰ লগত আহিছে ৰাজীৱ অফিচিয়েল একদম তেখেতে আমি দুইজনে মিলি ইয়াত পাইছোঁ আৰু আমাক গোটেইখিনি সহায় কৰিলে আমাৰ ইয়াৰ দুজন বন্ধুৱে সহায় কৰিছে এজন হৈছে কমল কোঁৱৰ আৰু এজন হৈছে MG হিমান্ত একদম মোৰ বেষ্ট পাৰ্টনাৰ মাজুলী লগ পাইছিলোঁ মাজুলী এখন আউনীআটী সত্ৰ লগ পাইছিলোঁ সঁচাই বহুত ভাল লাগিছে আৰু আপোনালোকৰ এখন ব্লিজম এক্সটিকাত আহি পেলাই সঁচাই ভাল লাগিছে কাৰণ আমাৰ তাতো আছে কিন্তু আমাৰ তাৰ পৰিৱেশ আপোনালোকৰ ইয়াত পাইছোঁ আৰু আপোনালোকৰ ইয়াত পাইছোঁ মানে আপোনালোকে গঢ়ি উঠিছে আপোনালোকে গঢ়ি উঠিছে আপোনালোকে বনাইছে চ' সেইখিনি ভাল লাগিছে কাৰণ আপোনালোকে দূৰ দূৰণি পৰ্যটক আমাৰ ইয়াত মানে ৰখাব পাৰিছে কাৰণ সেইখিনি এটা সাহস কাৰণ বেলেগৰ মানুহখিনি ৰখাব পৰাটো সাহস চ' সেইখিনি ভাল লাগিছে আৰু বাকী আমাৰ এইপিনে ভায়ে ক'ব অলপ কি ক'ম সকলোৱে চব ক'লেই মই এটাই কৈছোঁ প্ৰণৱ দা কথা প্ৰণৱ দা এনেকুৱা এজন মানুহ যি মানে একদম জিৰ'ৰ পৰা আৰম্ভ কৰিছে মই একদম লগ পোৱা মানুহ আৰু আজি এইটো পৰ্যায়ত লগ পাইছে আৰু এইটো পৰ্যায়ত পোৱা পাছত তেখেতৰ মনত মানে এইটো যোনটো গৌৰৱ থাকে ন সেই বস্তুটো নাই আৰু ব্লজম একদম মানে কথা কি ক'ম আগতে আহিছোঁ বহুতবাৰ দাদাৰ লগত ভিডিঅ' বনাই গৈছোঁ এটা ধুনীয়া পৰিৱেশ আৰু যদি কোনোবাই চাই আছে আহক মানে এটা সেউজীয়া পৰিৱেশ পাব মনটো ফ্ৰেছ লাগিব নমস্কাৰ মোৰ নাম ৰিঞ্চিম বৰা মই ডিব্ৰুগড়ৰে হয় বাণীপুৰৰ আজি ইয়াতে আহিলোঁ প্ৰণৱ দা যিহেতু আজি 50K ফলোৱাৰ্ছ হ'ল ফেচবুকত সেইবাবে আহিলোঁ আৰু বিৰাটেই ভাল লাগিছে একচুৱেলি মই ইয়াত প্ৰথমবাৰ আহিছোঁ পোনবাৰ আহিলোঁ আৰু আহিম ভাবিয়ে আছিলোঁ আৰু আপোনাক বেছি ধন্যবাদ দিছোঁ কাৰণ ইমান ধুনীয়া এটা পৰিৱেশ আপুনি সৃষ্টি কৰিছে একদম সেউজীয়া পৰিৱেশৰ মাজত মানে ইমান ধুনীয়া এটা ফেমিলি আহিব পাৰে ইয়াত সকলোৱে আহিব পাৰে ইয়াতে তো সেইটো কাৰণে বহুত বিৰাট ধন্যবাদ দিছোঁ তেখেতক আৰু লগতে আমাৰ প্ৰণৱ দা যিহেতু এইফালে প্ৰণৱ দা তেখেতকো বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ ইমান ধুনীয়া মানে ইনফৰ্মেশ্যন ভিডিঅ' দি মানে আগুৱাই গৈছে আৰু প্ৰতিজন মানুহে তেওঁৰ ভিডিঅ' চাব আৰু ভাল পায় মানে তেওঁৰ ভিডিঅ' ইনফৰ্মেটিভ ভিডিঅ' দিয়ে ন সেইটো কাৰণে মোৰো ভাল লাগে আৰু প্ৰতিটো ভিডিঅ'ত মই কমেণ্ট কৰোঁ এইটো কাৰণে আৰু মাহঁতেও চায় সকলোৱে চায় তো ভাল লাগে তো আৰু আগুৱাই যাওক এইদৰে আচলতে সকলোখিনি এনেধৰণে আহিলে উৎসাহ জনাইছে বুলি কওঁ এটা দিলে দীপদাই মোক উপহাৰ স্বৰূপে দীপদালৈ আহিছে গতে বহুত ধন্যবাদ জনাইছোঁ আৰু ব্লুজম যে এক্সটিকা মানে সেউজীয়া মই পুনৰবাৰ ক'ম গতিকে যিসকল অহা নাই আহিব ভিডিঅ'টোৰ দ্বাৰা মই তাকে আশা কৰিছোঁ আৰু আজি মনৰ আনন্দতে দীপদাই বহুত গীত গাই থাকে আজি মই এটা গাবলৈ অনুৰোধ জনাম আচলতে দীপদাই নতুন গীত এটা কৰি আছে কভাৰ চং এটা সেইটো 4 বা অন্তৰতো আমি শুনি ভিডিঅ'টো শেষ কৰিম আৰু আচলতে মই এই পুৰণা গীত এটি অহাৰ দৰে সেইটো
হ'ল মই সোমবাৰে এইটো আচলতে ৰেকৰ্ড কৰিম মই চেষ্টা কৰিছোঁ আচলতে সেইটো অকণমান গুণগুণাই দিছোঁ অহাৰ দৰে উভতি আঁতৰি গলা বাটে বাটে ফুল সিঁচি থৈ ৰ'দৰ তাপত মৰহি শুকালেও তোমাৰ কথাকে আছে কৈ ধন্যবাদ আৰু ইয়াতে আমাৰ ভিডিঅ'টি ইমানতে শেষ হৈছে আৰু প্ৰণৱক 50,000 ফেচবুকত তেওঁৰ ফলোৱাৰ্ছ হোৱাৰ কাৰণে আমি অভিনন্দন জনাইছোঁ আৰু তেওঁৰ যাত্ৰাত আমি যি প্ৰকাৰে সহায় কৰিব লাগে সুখে দুখে আমি সদায় আছোঁ প্ৰণৱক মই এই কথাটো কৈ থাকোঁ গতিকে প্ৰণৱটোৱে যিকোনো কামত তুমি আগবাঢ়ি যোৱা ব্লজম যেনেকৈ আগবাঢ়ি যাব আৰু তোমাক আমি সদায় তেনেকেই তুমি আগবাঢ়ি যোৱা আৰু যিকোনো কিবা বোলে মুহূৰ্ত আহিছে মোৰ মনত অলপ কিবা ব্যাঘাত জন্মিছে বা কিবা অসুবিধা হৈছে মোলৈ ফোন কৰিবা ব্লজম এক্সটিকা পৰিয়াল তোমাৰ লগত সদায় আছে ধন্যবাদ